Praise the Lord, Hallelujah. আহক আমি ঈশ্বৰক বাক্য চাবৰ কাৰণে ঈশ্বৰক 3 বাৰ praise the Lord কৰিম সবে মিলি পেলাই. Praise the Lord, praise the Lord, praise the Lord. Hallelujah. আজি আমি ঈশ্বৰৰ বাক্য চাব financial and physical need. আমাৰ वित्तीय और शारीरिक जरूरतें हमार वित्तीय आमार आरो आमार शरीৰৰ কি প্ৰয়োজনীয়তা আছে তাৰ কি দৰকাৰ আছে হেতু বিষয়ে আজি আমি চাম. আহক ঈশ্বৰৰ বাক্য আমি চাম 2 Corinthians 9 chapter 8 हिंदीতে প্ৰথমতে পঢ়িব. यहाँ लिखी से परमेश्वर सब प्रकार का अनुग्रह तुम्हें बहुताई से दे सकता है, जिससे हर बात में और हर समय सब कुछ जो तुम्हें आवश्यक हो तुम्हारे पास रहे और हर एक भले काम के लिए तुम्हारे पास बहुत कुछ हो. प्रेज द लॉर्ड, हालेलुया. अमी यहाँ में हम लोग क्या मिल रहा है? परमेश्वर का सब प्रकार का अनुग्रह तुम्हें बहुतायत से दे सकता है, जिससे हर बात में और हर समय सब कुछ जो तुम्हें आवश्यक हो तुम्हारे पास रहे और हर एक भले काम के लिए तुम्हारे पास बहुत कुछ हो. प्रेज़ द लॉर्ड, हालेलुया. हमारे फिजिकली हमें क्या चाहिए? वो जो हमारे परमेश्वर जो दे सकता है. हालेलुया. वो परमेश्वर जीवित परमेश्वर है जिसका हम आराधना करता है. वो परमेश्वर जो हमें जो आवश्यक है हमारे जीते समय और हमारे मिनिस्ट्री और हमारे परिवार में क्या जरूरत है, हमारे मंडली में क्या जरूरत है, आपकी क्या प्रॉब्लम है, उसको परमेश्वर जानता है. हालेलुया. फाइनेंशियली आपको स्ट्रॉन्ग, फाइनेंशियली फाउंडेशन ऑफ आवर स्ट्रॉन्ग जो हमारे यीशु मसीह का साथ है. आपको मिनिस्ट्री करते समय अगर जरूरत है फाइनेंशियली, उसको भी हमारे परमेश्वर जो दे सकता है. हालेलुया. आज आप जो बहुत दुख में होगा, शायद आप परिवार को चला नहीं पा रहे, आपका जो नौकरी नहीं मिल रहा है धुन के भी, और आज आप जो काम नहीं मिल रहा है परिवार को चलाने के लिए, आपकी बिजनेस डाउन हो रहा है, आपका सब कुछ नुकसान से नुकसान में बढ़ रहा है. लेकिन आप अगर परमेश्वर को विश्वास करेंगे और प्रार्थना करेंगे, उसके साथ जो हमारे यीशु मसीह का साथ वो समर्थ है. हालेलुया. हम आइए असमिस में भी पढ़ेंगे. আমি আৰু যাতে সকলো বিষয়ত সকলো সময়তে তোমালোকৰ সকলো জোৰাকৈ তথা তোমালোক সকলো সৎকৰ্মত উপচি পৰিব পাৰা, তাৰ নিমিত্তে ঈশ্বৰে তোমালোকক সকলো অনুগ্ৰহত উপচাব পাৰে. প্ৰেজ দ্য লৰ্ড. ঈশ্বৰে আপোনালোকৰ সকলো বিষয়তে অনুগ্ৰহত বৃদ্ধি কৰিব পাৰে আৰু সকলো সময়তে আপোনালোকৰ সকলো জোৰাকৈ টকাত আপোনালোকক সকলো হক কৰ্মত যেন উপচি পৰিব পাৰে. হালেলুয়া. প্ৰেজ দ্য লৰ্ড. हमारे परमेश्वर जो क्या बोलते हैं কি কয়? ঈশ্বৰে আপোনালোকক সকলো বিষয়ত हर बजे को परमेश्वर जो पूरा कर सकता है. हालेलुया. वो जो परमेश्वर का अनुग्रह से आपकी जो भी फाइनेंशियली कमजोर है उसको मजबूत कर सकता है, वो जो हमारे यीशु मसीह का साथ में है. हालेलुया. और आप परमेश्वर का आचरित कार्य को करने के लिए और परमेश्वर का प्रचार के लिए आपको परमेश्वर जो सब जो जरूरत है वो पूरा कर सकता है. हालेलुया. আমাক ঈশ্বৰে আপোনালোকক সকলো হক কৰ্ম যেন উপচি পৰিব পাৰে তেনেকা
জোৰাকৈ ঈশ্বৰে আমাক দিব পাৰে দেই। প্ৰেইজ দ্য লৰ্ড। ঈশ্বৰৰ দিব নোৱাৰা একো নাই। আজি আমি ভাবি আছো মই ঈশ্বৰৰ কাম কৰিব, মোৰ ক'তো সহায় নাই, কোনো মোক হেল্প নকৰে, মই ক'ৰ পৰা পাব, কেনেকা কৰিব। এটাই ৰাস্তা আছে, এইটো হ'লে আপুনি যীশুৰ লগত প্ৰাৰ্থনা কৰক, ভালকে মন দি प्रार्थना কৰক। ঈশ্বৰে আপোনাক বৃদ্ধি কৰিব দে। हालेलुया। परमेश्वर जो आपको वृद्धि करेगा, आगे बढ़ने देगा, और मिनिस्ट्री में जो जरूरत है, जो अच्छाई काम के लिए आपको जरूरत है, उसमें हमारे परमेश्वर जो मदद करेगा। हालेलुया। प्रेज़ द लॉर्ड। आइए हम किसका साथ रहने से हम वो सब कर सकता है। फिलिपिया, आइए हम फिलिपिया 4 वर्स और 4 सेक्टर 13, फिलिपिया 4 सेक्टर का 13 में हम पढ़ने से यहाँ मिलता है, जो मुझे समझ देता है उसमें मैं सब कुछ कर सकता हूँ। हालेलुया। I can do all things. Praise the Lord. I can do all things. मैं सब कुछ कर सकता हूँ किसका साथ रह के। यहाँ पौल जो हमें एग्जॉर्ट करता है कि हम जिसका साथ में हैं, यीशु मसीह का साथ में मैं हूँ, इसलिए सब कुछ मैं कर सकता हूँ। और वो जो परमेश्वर जो हमें बलवान करता है। प्रेज़ द लॉर्ड। यह কি কৈছে, মই খ্ৰীষ্টৰ দ্বাৰা সকলো কাম সিদ্ধ কৰিব পাৰো, কিয়নো তেওঁ মোক বলৱান কৰে। প্ৰেইজ দ্য লৰ্ড। আমি যীশুৰ লগত আমি থাকিলে যীশুৱে আমাক সকলো কৰ্ম সিদ্ধ কৰিবলৈ শক্তি যীশুৱে আমাক দিয়ে। হালেলুয়া। প্ৰেইজ দ্য লৰ্ড। আজি আপুনি যীশুত ভৰসা কৰক। আপুনি এই জগতৰ মানুহৰ লগত ভৰসা নকৰিব দেই। কেলে মানে এই জগতৰ মানুহ এটা সময় থাকে, তেওঁবিলাকৰ এটা ম্যাদ আছে। এই ম্যাদ উকলি যোৱাৰ পিছত তেওঁ আপোনাক সহায় কৰিব নোৱাৰে। কিন্তু যিজন অনন্তকালীয়া ঈশ্বৰ, চিৰশাস্ত্ৰীয় ঈশ্বৰ, এইটো হলে আমাৰ যীশু আছে দেই। প্ৰেইজ দ্য লৰ্ড। এই অনন্তকালীয়া ঈশ্বৰৰ লগত আমি প্ৰাৰ্থনা কৰিব লাগে, আৰু তেওঁৱে আমাক সকলো ৰাস্তা তেওঁৱে আমাক খুলি দিব। প্ৰেইজ দ্য লৰ্ড। হালেলুয়া। আৰু এই জগতৰ ওপৰত আপুনি বিশ্বাস নকৰিব, ঈশ্বৰৰ বাক্যৰ ওপৰত আপুনি বিশ্বাস ৰাখক। তেতিয়া আপুনি যেতিয়া বিশ্বাস কৰি যীশুৰ লগত থাকিব, তেতিয়া আপোনাক যীশুৱে শক্তিশালী কৰিব দেই। প্ৰেইজ দ্য লৰ্ড। সকলো কাম আপুনি সিদ্ধ কৰিব পাৰিব। আপোনাৰ যীশু খ্ৰীষ্টৰ কাৰণে যি কাম কৰিবলৈ বিচাৰি আছে, আপুনি ঈশ্বৰৰ কাৰণে যি কাম কৰিবলৈ বিচাৰি আছে, এইটো যীশুহে পুৰা কৰিব। প্ৰেইজ দ্য লৰ্ড। আমি आइए हम 1 पीटर 2 सेक्टर वर्सेस 24 यहाँ भी लिखा है, वो आप ही हमारे पापों को अपनी देह पर लिए हुए क्रूस पर सर गया, जिससे हम पापों के लिए मर करके धार्मिकता के लिए जीवन बिताए, उसी के मार खाने से तुम संगी हुए। प्रेज़ द लॉर्ड। हालेलुया। हम असमिस में भी पढ़ देंगे। ताते आमी जेन पापोर सम्बन्धे मरि धार्मिकतार सम्बन्धे जीयाই থাকো, আৰু এই কাৰণে তেওঁ নিজ শৰীৰত আমাৰ বাৰ বৈ কাটৰ ওপৰলৈ নিলে, তেওঁৰ হাছৰ দ্বাৰাই আপোনালোক সুস্থ হ'ল। प्रेज़ द लॉर्ड। उसके मार खाने से हम संगी हुआ है। प्रेज़ द लॉर्ड। वो हमारे पाप के लिए वो कलवरी क्रूस में उठ गया। प्रेज़ द लॉर्ड। यहाँ में बोला है, क्रूस पर सर गया, जिससे हम पापों के लिए मर करके धार्मिकता के लिए जीवन बिताए, उसी के मार खाने से तुम संगी हुए। प्रेज़ द लॉर्ड। आपका बीमार है, आपका दुख तकलीफ है, आपका जो बदन में अभी बीमार है, वो जो यीशु मसीह का मार खाने से आप संगा होगा दे। प्रेज़ द लॉर्ड। आप विश्वास कीजिए यीशु पर, वो जो आपके लिए 2021 साल पहले ही आपके लिए मार खाया है। प्रेज़ द लॉर्ड।
आपको संगा देने के लिए, आपको হিলিং करने के लिए, আপোনাক সুস্থ কৰিবৰ কাৰণে তেওঁ 2021 বছৰ আগতে তেওঁ ক্ৰুজত মৃত্যুবৰণ কৰিছিলে। তেওঁ আমাৰ পাপ কাৰণে ক্ৰুজৰ ওপৰত উঠিছিলে আৰু তাৰ মাৰ খোৱা গাত বহা হাছৰ দ্বাৰাই আমি পাপৰ পৰা আৰু আমাৰ বেমাৰবিলাক সুস্থ হৈছে বুলি ইয়াত লিখা আছে। প্ৰেইজ দ্য লৰ্ড। আজি আপুনি বিশ্বাস কৰে নেকি যীশু খ্ৰীষ্টৰ মাৰ খোৱাৰ কাৰণে আপুনি সংগাই হ'ব দে বুলি বিশ্বাস কৰে নেকি? আপুনি যদি বিশ্বাস কৰি প্ৰাৰ্থনা কৰে তেতিয়া আপুনি সিদ্ধ হ'ব দে। প্ৰেইজ দ্য লৰ্ড। আপোনাৰ সেই বেমাৰৰ পৰা আপুনি সুস্থ পাবলৈ আছে। প্ৰেইজ দ্য লৰ্ড। আমি যদি आइए हम जिसया की 53 का चैप्टर 53 वर्स 5 यहाँ क्या लिखा है? परंतु वो हमारे ही अपराधों के कारण घायल किया गया, वो हमारे अधर्म के कामों के कारण कुचला गया, हमारा ही शांति के लिए उस पर ताड़ना पड़ी कि उसके खोरे खाने से हम लोग संगी हो जाए। प्रेज द लर्ड। কিন্তু আমাৰ বিদ্ৰোহী কাৰ্যবোৰৰ বাবে তেওঁ কুচা হল, আমাৰ পাপবোৰৰ বাবে গুৰি কৰা হল, আমাৰ শান্তিৰ বাবে তেওঁক শাস্তি দিয়া হল আৰু তেওঁৰ আঘাতৰ দ্বাৰাই আমি সুস্থ হলো। প্ৰেজ দ লৰ্ড। হালেলুয়া। আপোনাৰ পাপ কাৰণে, আপোনাৰ ভুল পথৰ কাৰণে যীশু খ্ৰীষ্টই সকলো দুখটো উঠাই ললে, তাক মাৰা হল আৰু তেওঁৰ আঘাতৰ দ্বাৰাই আমি সুস্থ হলো। প্ৰেইজ দ্য লৰ্ড। আপোনাৰ বেমাৰ, আপোনাৰ কমজুৰি সব যীশু খ্ৰীষ্ট উঠাই লৈছে দেই। আজি যীশুৱে আপোনাৰ সকলো দুখটো লবলৈ কাৰণে ৰেডি আছে। আপুনি দিব বিচাৰে নেকি? প্ৰেইজ দ্য লৰ্ড। আপুনি সেই ঈশ্বৰক দিয়ক, যেনেকৈ ফিলিপিয়া 4:13 কোৱা লেখীয়া, মই যিজনৰ লগত থাকো মই সকলো কাম কৰিবলৈ পাৰো। এইটো হলে আপুনি যীশুৰ লগত থাকক। আজি যীশুৰ কাষত আপুনি হওক, আপুনি সকলো কামটো সিদ্ধ কৰিব পাৰিব। প্ৰেইজ দ্য লৰ্ড। হালেলুয়া। আপুনি প্ৰাৰ্থনা কৰক মনত, এই যীশু আপুনি কৈছে আপোনাৰ লগত থাকিলে সকলো কামটো কৰিব পাৰে। আজি আপোনাৰ ল'ৰা ছোৱালী পঢ়াবৰ কাৰণে প্ৰব্লেম আছে, যদি পইচাৰ অসুবিধা আছে, যদি ঘৰ চলিব অসুবিধা হৈছে, যদি আপোনাৰ বেমাৰত যদি আছে, যদি আপুনি তাৰ পৰা সুস্থ পাবলৈ হলে যীশুৰ লগত আপুনি থাকিব লাগিব দেই। প্ৰেইজ দ্য লৰ্ড। আপুনি যীশুত বিশ্বাস কৰিব লাগিব, তেতিয়া তেওঁ সকলো আপোনাৰ পাপ, আপোনাৰ বেমাৰ, আপোনাৰ গৰীবী, আপোনাৰ দুখীয়া, আপোনাৰ সকলো অভাৱ তেওঁ পুৰা কৰিবলৈ আছে দেই। প্ৰেইজ দ্য লৰ্ড। হালেলুয়া। ঈশ্বৰে আশীৰ্বাদ কৰক এই বাইকৰ যোগেদি, যেনেকৈ যীশুৱে কৈছে। মই আকৌ এবাৰ পঢ়ি দিব। आइए हम फिर पढ़ेंगे 2 कोरिन्थिया 9 वर्स और 9 चैप्टर 8 वर्स। यहाँ लिखा है, परमेश्वर सब प्रकार का अनुग्रह तुम्हें बहुतायत से दे सकता है, जिससे हर बात में हर समय सब कुछ जो तुम्हें आवश्यक हो तुम्हारे पास रहे, और हर एक भले काम के लिए तुम्हारे पास बहुत कुछ हो। प्रेज द लॉर्ड। परमेश्वर जो चाहता है। प्रेज द लॉर्ड। हालेलुया। ঈশ্বৰে আপোনালোকক সকলো বিষয়তে অনুগ্ৰহ বৃদ্ধি কৰিব পাৰে আৰু সকলো সময়তে আপোনালোকৰ সকলো জোৰাকৈ টকাত আপোনালোকক সকলো সৎকৰ্ম যেন উপচি পৰিব পাৰে, তাৰ কাৰণে ঈশ্বৰে দিব পাৰে। প্ৰেজ দ লৰ্ড। হালেলুয়া। আপুনি ঈশ্বৰৰ ওপৰত বিশ্বাস কৰক। সকলো সময়ত কি দৰকাৰ আছে, আপোনাৰ বেমাৰৰ সময়ত কি দৰকাৰ আছে, আপনার পয়সা নথকা অভাব টাইমত কি দরকার আছে এটো যিশুৱে জানে। আপনাক দিব। আপনি প্ৰাৰ্থনা কৰক, এই মহান ঈশ্বৰৰ লগত আপনি প্ৰাৰ্থনা কৰক। তেওঁ আপোনাৰ কাৰণে 2021 বছৰ আগতে মৰি দিছে, আপোনাৰ সকলো বন্ধনৰ পৰা মুক্ত দিবৰ কাৰণে, আপোনাক আজাদী দিবৰ কাৰণে। প্ৰেইজ দ্য লৰ্ড। জয় মসিহ। সবক ঈশ্বৰে আশীৰ্বাদ কৰক। ইমানতে ঈশ্বৰৰ বাক্য মই ৰাখিছোঁ। প্ৰেইজ দ্য লৰ্ড। হালেলুয়া।